এক ডাঙৰ খবৰ এই মুহূৰ্তত লৈ আহিছো টাইমিত দৰ্শকৰ বাবে। নামাজ পঢ়ি থাকোঁতে পবিত্ৰতাৰে মৃত্যুক সাৱতিলে এগৰাকী ইমামে। নামাজ পঢ়াৰ পাছত তেওঁ খুতবা পঢ়ি আছিল আৰু তাৰ পাছতেই তেওঁ শেষ নিশ্বাস ত্যাগ কৰিলে। সেই দৃশ্য আজি আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আমাৰ স্ক্ৰীণত, কেনেদৰে নামাজ পঢ়ি থাকোঁতেই মৃত্যুক সাৱতিলে ইমামগৰাকীয়ে। চাওক আমাৰ এই বিশেষ দৃশ্য। الذي لم يترك صاحبا ولا حبيبا الموج الذي لا يفرق بين ذكر ولا انثى الموج الذي اخرج الناس من غيهم ومعاصيهم وذنوبهم وطاعتهم واسكنهم القبور بالاستئذان الموج الذي اذا ما حل ضيفا حل عليك اما ان يكون ضيفا خفيفا واما ان يحل عليك ضيفا ثقيلا যি জুম্মা নামাজ বুলি কয় শুকুৰবৰীয়া নামাজ পঢ়া হয় পঢ়ি আছিল আৰু সেই সময়ত উপস্থিত আছিল একাংশ লোক। আৰু আপোনালোকে হয়তো স্ক্ৰীণত দেখিছে ইমামগৰাকীয়ে মাইকৰ সন্মুখত নামাজ পঢ়ি আছিল আৰু তেওঁৰ সন্মুখত আছিল একাংশ ইছলাম ধৰ্মী লোক। আৰু তেনেতেই সেই দৃশ্য আমি আপোনালোকক দেখুৱাম যেতিয়া আল্লাহে আপোনাক ভাল পায় কি হয়। ইমামগৰাকীয়ে এনেদৰে মাইকত নামাজ পঢ়ি আছিল, তেওঁৰ সন্মুখত আছিল একাংশ ইছলামধৰ্মী লোক, তেওঁলোকে নামাজ পঢ়ি আছিল, জুম্মা নামাজ পঢ়ি আছিল আৰু তেনেতেই পবিত্ৰতাৰে মৃত্যুক সাৱতিলে ইমামগৰাকীয়ে। চাওক পুনৰবাৰ এই দৃশ্য। ইমামগৰাকীয়ে নামাজ পঢ়ি থাকোঁতেই এনেদৰে হঠাৎ ঢলি পৰে, সেই দৃশ্য এয়া দেখুৱাইছোঁ আপোনালোকক। ইমামগৰাকীয়ে হঠাতে ঢলি পৰে আৰু এজন ব্যক্তি তেওঁৰ কাষলৈ দৌৰ মাৰি আহে, এজন দুজনকৈ কেইবাজনো লোক তেওঁৰ কাষলৈ আহে। কিয়নো নামাজ পঢ়ি থাকোঁতে নামাজ পঢ়াৰ পাছত তেওঁ খুতবা পঢ়ি আছিল আৰু তেনেতে তেওঁ হঠাতেই ঢলি পৰে। পুনৰবাৰ ইয়াত দেখুৱাবলৈ চেষ্টা কৰিছোঁ টাইমিটৰ দৰ্শকসকলক এই দৃশ্য, এই বিশেষ দৃশ্য মছজিদৰ। সকলোৱে হঠাতে আচৰিত হৈ পৰিল, হ'ল কি, ঢলি পৰিল ব্যক্তিগৰাকী। কিন্তু সকলোৱে মানি লৈছে যে আল্লাহ যেতিয়া ভাল পায় আপোনাক তেতিয়া পবিত্ৰতাৰে সেই স্থানতে আপুনি শেষ নিশ্বাস হৈ ত্যাগ কৰে। এনেদৰে পঢ়ি আছিল ইমামগৰাকীয়ে আৰু তেনেতে পবিত্ৰতাৰে সেই স্থানতেই মৃত্যুক সাৱতি ল'লে ইমামগৰাকীয়ে। আল্লাহৰ দোৱা কৰি থাকোঁতেই এনেদৰে মৃত্যুক সাৱতিলে ইমামগৰাকীয়ে। আল্লাহ যেতিয়া আপোনাক অত্যন্ত ভাল পায় তেতিয়া হয়তো এনেকৈয়ে বিদায় মাগে এজন ভক্তই। কাৰ মৃত্যু কেতিয়া কেনেকৈ আহে কোনেও নাজানে। নামাজৰ পিছত খুতবা পঢ়ি থকাৰ সময়তে শেষ বিদায় লৈ ইমামগৰাকীয়ে। আল্লাহৰ দোৱাৰ মাজতেই পৰলোক প্ৰাপ্তি ঘটে ইমামগৰাকীৰ। এটা মছজিদত জুম্মাৰ নামাজৰ পিছত পঢ়ি আছিল খুতবা, খুতবা পঢ়ি থকাৰ সময়তে ঢলি পৰিল ইমামগৰাকী। সেই সময়ত ইমামগৰাকীয়ে পঢ়ি আছিল কলিমা। এনে মৃত্যু হয়তো বহুজনৰ ভাগ্য নাথাকে। আল্লাহৰ পবিত্ৰ স্থানতে পবিত্ৰতাৰে বিয়োগ ঘটিল ইমামগৰাকীৰ। Wow.